ক'ত গৈ আছোঁ আমি? হেল্ল' গুড মৰ্ণিং। হেডফোন পাত লগোৱাই নাই ছাৰ। ভাইকনতো অভ্যাসে আছে আৰু এইটো। ডিমৌ ঘাট নামৰ দেখোন অৱস্থা নাই। আমি ফুৰি পেলাই আহিলোঁ। ফুৰি পেলাই অহাৰ পিছত আমি বনালোঁ গাহৰি ভাত। কণ্টিনিউশ্যনটো নাছিলে কাৰণে এনেকৈ এটা ভিডিঅ' বনাই দিবলগীয়া হ'ল। মই আকৌ স্ক্ৰীণলৈ চাম, মই পাহৰি যাওঁ মই কেমেৰালৈ চাব লাগে। চ' ইয়া ট্ৰাইং মাই বেষ্ট টু কিপ ইট আপ। চাব পাৰে গাহৰি বনি গৈছে। আজি বাহিৰতে গাহৰিটো বনাই দিলোঁ। ধুনীয়া ৱেডাৰ। চব্জিমান ধুই লৈছোঁ। সৰু আলু, এইটো বইল বনি এতিয়া দি দিম নি? অ'কে। নাজানো, ইউটিউবত নতুনকৈ আহিছোঁ ন। চ' এতিয়া মোক ঋতু এটা কথা ক'লে যে কি সদায় এণ্ডিংটো ভাল হ'ব লাগে। চ' লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব গাইজ।